বার্থডে হয়, তো ভাবিলি কি মাৰ কাৰণে কিবা কেক এটা অৰ্ডাৰ দিম। এতিয়াতো চুইগি নুখুলে, 9টা বাজিবলৈ আৰু 10 মিনিট বাকী আছে, মই লগা নাই খুলিব। চ' মই 10টা 11টামান বজাত কৰিম মই অৰ্ডাৰ। চ' এতিয়া আমি কলে ফুৰিব যাওঁ নেকি ভাবোঁ। লেটছ গো। আকৌ খুৰা বাই কুকুৰা। সেইজনী হয় ঋতুবা, এইজনী হয় মামা, এইজনী হয় মই। আৰু দাদা গা ধুব নহয়, ভৰি হাত ধুই আছে। দাদাৰ প্লেট, এয়া মোৰ প্লেট, এয়া কাৰ প্লেট, এইটো ইটোবা প্লেট, আৰু তোমাৰ প্লেট, আমাৰ প্লেট, এইখন মাৰ বিস্কেন খাই চাগে। চু আমি কালি লগ পাম গাইজ, তো ঠিক হেৰেন, বাই বাই। তো গাইজ, এটা ভাত চাত খাই মেলি 10টা বাজিলে, একদম পুৰা একজেক্ট 10টা। চ' আজিকালি বাই বাই, আমি খালি লগ পাম, ঠিক বাই বাই। ইমান দুষ্ট হৈছে, ওপৰলৈ যাব লাগে, কেলে ওপৰলৈ যাব লাগে, কেলে ন ন ওপৰলৈ ন ৰুমলৈ গুচি গ'ল। ককাইদেউ ফোন কৰিছো গুচি গৈছে। তো এতিয়া গাইজ, মই বনাবলৈ লৈছো চেণ্ডউইচ। কি কৰিছ? কৰিব লাগিব চাৰিটাই। মোক কেনেকে কৰিম বুলি উঠিছিলা যে, উঠা উঠা উঠা। এনেকৈ কাটি আছিলে, ই উঠি গৈছিলে, এতিয়া আকৌ শান্ত হৈছে। পেলাই দিছে, পেলাই দিছে। তুমি ক'ত যাবা? তললে যা। দাদাই গাইজ, মাক হেনো ফোন লাগে। এতিয়া মই এইবিলাক উলিয়াই মেলি, বস্তু স্কেল টেল উলিয়াই মেলি, পেঞ্চিল চেঞ্চিল উলিয়াই মেলি, ইয়াতে মই মোৰ প্ৰজেক্টটো কৰিম। চ' আজিৰ মানে খুব খাচ হ'ল, চ' কালি যদি কথা আছে তাৰ দেখাম। চ' আজিকালি বাই বাই।